नमस्कार सदु अखम व्यक्तिगत विद्यालय मंचर जोरहाट जिला समिति आज प्रतिष्ठार प्रथम बर्ष ये प्रथम बर्ष प्रतिष्ठार दिवस जड़ित सको शिक्षागुरु मोर जोरहाट जिलार समिति तरफा केन्द्रीय समिति तरफा आंतरिक शुभेच्छा ज्ञापन कर आमार प्रथम कार्यसूची हिसाबे पताकालन हो गल वृक्षरोपण हो गल यार पाछते आमि तृतीय कार्यसूची हिसाबे आछे आमि आमार छात्र छात्री शिक्षक शिक्षयित्री सकलो कुखले राखिबर बाबे आमार जितु बर्तमान परिस्थिति आछे कोविड परिस्थिति जाते एक शांतिमय होक अहोमर जाते ए नियामय होय तार कारणे आमि विश्वर मुक्त होक कोविड मुक्त हक छात्र छात्री काको जो आम पुनर विद्यालय आनब पारो पे सुस्थ्य तार कारण आम ढेकियाखोवा बरनाम घर एगज बंटीरे प्रभु ऊर प्रार्थना जानम तार पाछते आमार मुकलि सभा हिसाबे गुगुल मीटर जरिए आम एखन मुकलि सभा अनुष्ठित करिम ताते आमार जोरहाट जिला समितिये विभिन्न विद्यालय मजत चित्रांकन आरु कवित आबृति प्रतियोगिता पातिछिल बहुत छात्र छात्री अंशग्रहण करिछिल सेइ छात्र छात्री सकलर आजि फलाफल घोषणा हब फलाफल घोषणार पाछत तेओलोकर जिखिनि जि सकल छात्र छात्री पुरस्कार पाइछे तेओलोकक आमि जेतिया कोविड परिस्थिति भाल हब भाल हुआ लगे लगे सेइ विद्यालय बिलाकर पुरस विजयी सकलक सेइ बटा आमि विद्यालय गइ प्रदान करिम आजि आमार कारणे एक सुखर दिन आरु दुखरो दिन कारण जोवा बछर कोविड परिस्थितिये आमार ग्राम्य अंचल विद्यालय बिलाक बहुत व्यक्तिगत विद्यालय बिलाक बहुत क्षति करिछे जार कारणे आमार शिक्षित किछु निबनुवाय आमार व्यक्तिगत विद्यालय बिलाकत शिक्षा दान करि आहिछे तेलकर जि माहेगेया दरमहा खूब कम दरमहाते तेलके कि कइसिल खाति पेलाय शिक्षा दान करि आहिछिल आमि जोवा बछर आरम्भ करा सदौ अखम व्यक्तिगत विद्यालय जि ऐक्य मंचय आमार जि लक्ष्य आरु उद्देश्य आछिल जे आमार व्यक्तिगत विद्यालय बिलाकर शिक्षा शिक्षक कर्मचारी सकलर आर्थिक नियापत आर्थिक प्रदान करा आमार जिबिला समस्या हेबिला समस्या हमु सरकारे हुनकाले समाधान करा मय एटा कथा कबो बिचाउ जे आमी आमार व्यक्तिगत ऐक्य मंच जरियते आमी सरकारक बहुतु दृष्टिगोचर करिब कारणे विभिन्न धरणर जिला उपायुक्त विभिन्न जिला उपायुक्त महोदय जोगेदि आमी स्मार्ट पत्र प्रदान करिछु आमी सोशल मीडिया बातरी काकतर जोगेदि आमार जिबिलाक असुविधा आछे हेबिलाक समाधान कारणे आमी सरकारक दृष्टिगोचर करि आछु किन्तु सरकारे एतिया आमार दृष्टिगोचर करिछे जदिओ आमाक एतिया एकु सुविधा दिया नाय दुई एप्रिलर दिना आमी सोशल मीडियात एटा माने बातरी जोगेदि आमी देखिछिलु बर्तमानर মুখ্যমন্ত্রী তেতিয়া তেখেত শিক্ষামন্ত্রী সেই শিক্ষামন্ত্রী মহোদয়ে এটা কথা কৈছিল যে ব্যক্তিগত বিদ্যালয় বিলাকৰ গ্ৰাম্য অঞ্চলৰ যিবিলাক ব্যক্তিগত বিদ্যালয় আছে সেই বিদ্যালয় বিলাকৰ যদি এনেকৈ কোভিড পৰিস্থিতি বিদ্যালয় বন্ধ হৈ থাকে তেতিয়াহ'লে সেই শিক্ষাগুৰুসকলৰ আৰ্থিক বহুত অসুবিধা হ'ব তাৰ কাৰণে কিছু তেওঁলোকৰ চৰকাৰ আহিলে কিছু আঁচনি প্ৰস্তুত কৰিম বুলি কৈছিল কিন্তু আজিও আমি সেই আঁচনি প্ৰস্তুত কৰা দেখা নাপালোঁ আৰু এতিয়াও দেখিলোঁ তেওঁ এতিয়াও ব্যক্তিগত বিদ্যালয় শিক্ষক শিক্ষয়িত্রী কর্মচারীর কারণে কিন্তু একু এতিয়ালেকে একু পদক্ষেপ লওয়া নাই মই আজি মাননীয় শিক্ষামন্ত্রী মাননীয় মুখ্য অসমৰ মাননীয় মুখ্যমন্ত্রী আর শিক্ষামন্ত্রী মহোদয়লৈ মোৰ এটাই আজি অনুরোধ যে আমার যে গ্রাম্য অঞ্চলৰ যিবিলাক ব্যক্তিগত বিদ্যালয় আছে সেই বিদ্যালয়বিলাকৰ শিক্ষাগুৰু সকল কর্মচারী সকলৰ কারণে সরকার এখন আঁচনি প্রস্তুত কৰিব লাগে 60 বছৰ যেতিয়া এখন বিদ্যালয়ত 60 বছৰ শিক্ষাদান কৰে শিক্ষাদান কৰাৰ পাছত তেখেতক সেই শিক্ষাগুৰুসকলক বা কৰ্মচাৰীসকলক হয় বিদ্যালয় পৰিচালনা সমিতিয়ে নহ'লে মালিকী চৰ্ত মালিকীয়ে বিদ্যালয়ৰ পৰা অৱসৰ দিব অৱসৰৰ পাছত আমাৰ সেই শিক্ষাগুৰুসকলে কি কৰিব সেই শিক্ষাগুৰুসকলৰ কাৰণে যেনেকৈ বিভিন্ন আঁচনি চৰকাৰে যেনেকৈ শ্ৰমিকৰ কাৰণে বিভিন্ন ধৰণৰ আঁচনি প্ৰস্তুত কৰিছে তেনেকৈ আমাৰ ব্যক্তিগত বিদ্যালয়ৰ শিক্ষাগুৰুসকলৰ কাৰণেও এক আঁচনি প্ৰস্তুত কৰিব লাগে নৱম দশম শ্ৰেণীৰ যি চৰকাৰী পাঠ্যপুথি দিয়ে সেই পাঠ্যপুথি আমাৰ ব্যক্তিগত বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীকো যাতে বিনামূল্যাকে দিয়ে নহ'লে কিছু পাৰ্চেণ্ট ৰেহাই কৰি দিয়ে আৰু আমাৰ নৱম দশমৰ যি ছাত্ৰ মানে বিদ্যালয়বিলাকৰ যি সেৱাৰ অধীনত ৰেজিষ্ট্ৰেশ্যন হোৱা নাই সেইখিনি বিদ্যালয়কো যাতে তেওঁলোকে এটা সুবিধা কৰি দিয়ে ৰেজিষ্ট্ৰেশ্যন আৰু লগতে মই এটা মানে কথা প্ৰকাশ কৰিব বিচাৰিছোঁ যে আমি দেখা পাওঁ যে 5 ছেপ্টেম্বৰ দিনটোত চৰকাৰীভাৱে চৰকাৰী বিদ্যালয়ৰ শিক্ষক
শিক্ষয়িত্ৰীক এক সম্বোধনা অনুষ্ঠান জনায়। কিন্তু আমাৰ ব্যক্তিগত বিদ্যালয়তো বহুত জ্যেষ্ঠমান শিক্ষক শিক্ষয়িত্ৰী আছে, তেখেতসকলকো যাতে সেই শিক্ষক দিৱসৰ দিনা ব্যক্তিগত বিদ্যালয় শিক্ষাগুৰুকো যাতে শিক্ষক দিৱসৰ দিনা এক সম্বোধনা অনুষ্ঠান বা শিক্ষক দিৱসৰ দিনা কৃতি শিক্ষক হিচাপে বঁটা প্ৰদান কৰে, এই মোৰ অনুৰোধ। আৰু আগন্ত হাইস্কুল আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাৰ যাতে ফলাফলখিনি ভাল হয়, ফলাফল যাতে আমাৰ ছাত্ৰ ছাত্ৰীয়ে যি মনে ভবাৰ দৰে ফলাফল পায় সেইটোকে আমি আশা কৰিছোঁ। আৰু লগতে চৰকাৰক এটা ধন্যবাদ দিছোঁ যে আমি দেখা পাইছোঁ কিছুদিনৰ আগতে এটা চৰকাৰে শিক্ষা বিভাগৰ পৰা এটা পৰীক্ষা নীতি প্ৰস্তুত কৰিছে, তাত দেখা পাইছোঁ যে আমাৰ যিবিলাক চৰকাৰী বিদ্যালয়ৰ ধৰক মাধ্যমিক শিক্ষা পৰিষদ, হাইস্কুল শিক্ষক সন্থা যেনেকৈ সেই শিক্ষা পৰিষদত অন্তৰ্ভুক্ত, শিক্ষা সমিতিখনত অন্তৰ্ভুক্ত কৰিছে, তেনেকৈ আমাৰ ব্যক্তিগত বিদ্যালয়ৰ পৰা দুজন শিক্ষক প্ৰতিনিধি তাত যে সেই সমিতিত অন্তৰ্ভুক্ত কৰিছে তাৰ কাৰণে আমি চৰকাৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আশা কৰিছোঁ আগন্ত দিনত আমাৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী মহোদয় আৰু শিক্ষামন্ত্ৰী মহোদয় আমাৰ ব্যক্তিগত বিদ্যালয়ৰ যি শিক্ষক কৰ্মচাৰীসকলৰ যি অসুবিধা আছে সেইখিনি যাতে অতি সোনকালে তেওঁলোকে আমাক সমাধান কৰি আমাক যাতে এক জীৱিকা নিৰ্বাহত সফল কৰি ৰাখিব পাৰে তাকে আশা কৰি মই মোৰ বক্তব্য সামৰণি মাৰিছোঁ।